ইয়াতে অর্ডার আধার পিপিসি কার্ড যে আছে ইয়াতে আপোনালোকে ক্লিক করব। ইয়াতে ক্লিক করা পিছত আপোনালোকে ইয়াতে প্রিভিউ আর পেমেন্ট অপশন আপোনালোকে দুটা পাব। হ্যালো ফ্রেন্ডস, আজি এই ভিডিওটো আছে আপোনালোকৰ আধাৰ পি ভি চি কাৰ্ড, যোনটো যে আপোনালোকৰ আধাৰ পি ভি চি কাৰ্ড আছে প্লাষ্টিক কাৰ্ড, আপোনালোকে কেনেকৈ অৰ্ডাৰ কৰিব। আধাৰৰ যোনটো অফিচিয়েল ৱেবছাইট আছে ইউ আই ডি এ আই, তাৰ পৰা আপোনালোকে আধাৰ পি ভি চি কাৰ্ডটো অৰ্ডাৰ কৰিব পাৰিব অনলি মাত্ৰ 50 ৰুপিজ পে'মেণ্ট কৰিখিনি। যোনটো এই যে আধাৰ পি ভি চি কাৰ্ড আছে আপোনালোকে, এইটো প্লাষ্টিক কাৰ্ড হয়, যেনেকৈ আপোনালোকে পেন কাৰ্ড ইছ্যু হয়, তো পেন কাৰ্ড যেতিয়া আপোনালোকে অৰ্ডাৰ কৰে পেন কাৰ্ডটো আহে, চেম তেনেকুৱা আপোনালোকৰ আধাৰ পি ভি চি কাৰ্ডটো আহিব, 50 টকা আপোনালোকে পে'মেণ্ট কৰিব লাগিব। তো ফ্ৰেণ্ডছ, এই যে আধাৰ পি ভি চি কাৰ্ড যে আছে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, আপোনালোকে কেনেকৈ পাব, তো আপোনালোকৰ যোনটো এইটো আধাৰ পি ভি চি কাৰ্ড আছে আপোনালোকৰ পোষ্ট অফিচৰ থ্ৰু দি আপোনালোকৰ ঘৰত আহি যাব, আপোনালোকে ক'ত যায় আনিব নালাগে। তো এইটো আপোনালোকে কেনেকৈ পাব, কেনেকৈ অৰ্ডাৰ কৰিব, কি প্ৰচিজাৰ আছে, গোটেইখিনি ডিটেইলছ আমি এই ভিডিঅ'ত ডিছকাছ কৰিম। তো ফ্ৰেণ্ডছ, আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ, যদি আপোনালোকে চেনেলত নতুন আছে, তো এনেকৈ ভিডিঅ' পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে এনেকৈ লেটেষ্ট ইনফৰ্মেশ্যন ভিডিঅ' আপলোড হ'ব তো আপোনালোকে গম পাই যাব। তো আহক ফ্ৰেণ্ডছ, কম্পিউটাৰ স্ক্ৰীণত যাওঁ আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব, কি কি ডিটেইলছ আপোনালোকে দিব লাগিব, গোটেইকেইটা আপোনালোকে চাওক। আৰু ফ্ৰেণ্ডছ, এই যে আধাৰ পি ভি চি কাৰ্ড যে আছে, এইটো আপোনালোকে মোবাইলৰ থ্ৰু দি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। যিকেইটা ষ্টেপ মই আপোনালোকক কম্পিউটাৰ স্ক্ৰীণত দেখাম, তো এইকেইটা ষ্টেপ আপোনালোকে মোবাইলত ফ'ল' কৰিব। চেম প্ৰচেছটো আপোনালোকে মোবাইলতে ফ'ল' কৰিব পাৰিব। জাষ্ট আপোনালোকে ক্ৰম পেজটো যে আছে, আপোনালোকে মোবাইলত ক্ৰম ব্ৰাউজাৰটো খুলিখিনি এইকেইটা ষ্টেপ ফ'ল' কৰিব। তো ফ্ৰেণ্ডছ, আহক কম্পিউটাৰ স্ক্ৰীণত যাওঁ, আপোনালোকে ফ'ল' কৰক, আৰু আপোনালোকে যদি মোবাইলত কৰিব বিচাৰিছে, তো মোবাইলত চেম ষ্টেপটো ফ'ল' কৰিব। তো আপোনালোকে ক্ৰম পেজটো খুলি ল'ব, আপোনালোকৰ মোবাইলৰ খুলি বা পিচিৰ খুলি খুলিখিনি আপোনালোকে আপোনালোকে আধাৰ টাইপ কৰি ল'ব। আধাৰ টাইপ কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ পিছত আপোনালোকে ফাৰ্ষ্ট লেংগুৱেজ আহিব, ইয়াতে লেংগুৱেজ ছিলেকশ্যন যে ইউ আই ডি এ আই আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে নেক্সট ইণ্টাৰফেচটো এনেকৈ আহিব, আপোনালোকে লেংগুৱেজ ছিলেক্ট কৰি ল'ব, আপোনালোকে যোনটো ইয়াতে অসমীয়া অপশ্যন আছে, যদি অসমীয়া আপোনালোকে ছিলেক্ট কৰিব বিচাৰিছে, তো অসমীয়া কৰি ল'ব। তাৰপিছত এইটো আপোনালোকে ক্ৰছ কৰি ল'ব, তাৰপিছত আপোনালোকে তলত আহি যাব। তলত অহাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড, মই আপোনালোকে জুম কৰি দেখাই দি আছোঁ। আপোনালোকে ইয়াতে দেখা পাব অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড, তো আপোনালোকে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে যোন নেক্সট ইণ্টাৰফেচটো আছে এনেকৈ খোল খাইছোঁ, ৱেলকাম টু মাই আধাৰ। তো আপোনালোকে ইয়াতে তলত দেখা পাইছে অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড আপোনালোকে দিয়া আছে, তো আপোনালোকে ইয়াতে অৰ্ডাৰ কৰিব লাগিব। তো সবচে প্ৰথম আপোনালোকে ইয়াতে লগ ইন অপশ্যন আছে, ইয়াতে আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰিব। এই লগ ইন অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে যোনটো নিজৰ আধাৰ নম্বৰ আছে, এই আধাৰ নম্বৰটো ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত এই কেপচাৰটো এণ্টাৰ কৰিব। কেপচাৰটো এণ্টাৰ কৰাৰ পিছত চেণ্ড অ' টি পি যে আছে, এই চেণ্ড অ' টি পিত আপোনালোকে ক্লিক কৰিব। চেণ্ড অ' টি পিটো ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইল নম্বৰত, যোনটো আধাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ হয়, তাতে এটা অ' টি পি আহিব। এই অ' টি পিটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত যে এই লগ ইন অপশ্যন আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। যেতিয়া আপোনালোকে চেণ্ড অ' টি পি কৰিব, আপোনালোকৰ অ' টি পি জেনেৰেশ্যন ছাকচেছফুল এনেকৈ আহি যাব। তাৰপিছত আপোনালোকে ইয়াতে অ' টি পিটো এণ্টাৰ কৰিব, অ' টি পিটো এণ্টাৰ কৰি ল'ব আপোনালোকে। অটিপিটো এণ্টাৰ কৰাৰ পিছত লগ ইন অপশ্যন আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। লগ ইন অপশ্যন যাতে আপোনালোকে ক্লিক কৰিব, আপোনালোকৰ যোনটো নেক্সট ইণ্টাৰফেচটো আছে এনেকৈ আহি যাব। ইয়াতে আপোনালোকে প্ৰফাইলটো দেখা পাব। তাৰপিছত ইয়াতে আপোনালোকে যোনটো আছে লেংগুৱেজ ছিলেকশ্যন অপশ্যনটো আপোনালোকে পাব। যদি আপোনালোকে লেংগুৱেজটো চেঞ্জ কৰিব বিচাৰিছে, তো আপোনালোকে ইয়াতে লেংগুৱেজটো চেঞ্জ কৰিব পাৰিব। ঠিক আছে ফ্ৰেণ্ডছ, তাৰপিছত আপোনালোকে ইয়াতে অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড যে আছে, মই ফাৰ্ষ্ট আপোনালোকক যে কৈছিলোঁ, ইয়াতে আপোনালোকে আহি যাব। ইয়াতে অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড যে আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে প্ৰিভিউ আৰু পে'মেণ্ট অপশ্যন আপোনালোকে দুটা পাব। তো প্ৰথম যোনটো যে আপোনালোকৰ আধাৰ কাৰ্ড আছে, এইটো আপোনালোকৰ প্ৰিভিউ হ'ব কি আপোনালোকৰ যোনটো আধাৰ নম্বৰ যে আপোনালোকে প্ৰভাইড কৰিছে লগ ইন কৰাৰ সময়ত, এইটো আপোনালোকৰ যে লগ ইন হৈছে, তো এইটো আপোনালোকে নিজৰ আধাৰ কাৰ্ডটো দেখা পাব। প্ৰিভিউ অপশ্যনটো মই আপোনালোকক আগত দেখাই আছোঁ, আপোনালোকে স্কিপ নকৰাকৈ চাব ভিডিঅ'টো, তাৰ আপোনালোকে দেখা পাব কেনেকৈ কি প্ৰচিজাৰটো আছে। তাৰপিছত আপোনাৰ পে'মেণ্ট কৰিব লাগিব, যে পে'মেণ্টটো যে আছে আপোনালোকৰ ইয়াতে চাওক, আপোনালোকে দিয়া আছে গেট ইয়ৰ আধাৰ কাৰ্ড, তো আপোনালোকে গেট ইয়ৰ আধাৰ কাৰ্ড আছে। তাৰপিছত অৰ্ডাৰ 4 ৰুপিজ 50, তো আপোনালোকে 50 টকা দি খিনি আপোনালোকে এই আধাৰ কাৰ্ডটো অৰ্ডাৰ কৰিব পাৰিব। পি ভি চি কাৰ্ড যেনেকৈ আপোনালোকৰ পেন কাৰ্ডটো যে আহে, এনেকৈ আপোনালোকৰ আধাৰ কাৰ্ডটো আহিব। ইনক্লুজ অফ জি এছ টি এণ্ড স্পীড পোষ্ট চাৰ্জেছ, ইয়াতে আপোনালোকৰ জি এছ টি চাৰ্জেছ আৰু পোষ্ট অফিচ চাৰ্জেছ যে আছে, ইয়াতে আপোনালোকৰ দুটা ইনক্লুড আছে। আপোনালোকে যে অফিচিয়েল আধাৰ ৱেবছাইট আছে, তাৰ পৰা এইটো আপোনালোকে যদি আধাৰ পি ভি চি কাৰ্ড অৰ্ডাৰ কৰে, তো আপোনালোকে কালাৰফুল আধাৰ কাৰ্ডটো আপোনালোকে পাই যাব। এইটো আপোনালোকৰ প্লাষ্টিক কাৰ্ড হয়, আপোনালোকে এইটো ভাল হয়, পেন কাৰ্ডৰ নিচিনা এইটো কেতিয়াও মুচি নাযায়, বেয়া নহয়, এইটো বহুত ডিউৰেবল হয়। তো ইয়াতে আপোনালোকে লেখাই আছে ডিউৰেবল বুলিখিনি। তাৰপিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিব, ইয়াতে আপোনালোকে নিজৰ নেমটো দেখা পাব, ইয়াতে আপোনালোকৰ ফটো থাকিব, ডেট অফ বাৰ্থ থাকিব, জেণ্ডাৰ থাকিব আপোনালোকৰ, তাৰপিছত আপোনালোকৰ এড্ৰেছ থাকিব। তাৰপিছত আপোনালোকৰ নিজৰ এড্ৰেছটো গোটেইকেইটা ডিটেইল যদি ঠিক আছে, তো আপোনালোকে নেক্সট অপশ্যন যে আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। নেক্সট অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে যে পে'মেণ্ট অপশ্যন আছে, এই পে'মেণ্ট অপশ্যনটো আপোনালোকে খোল খাই যাব, ডিয়াৰ ৰেচিডেণ্ট, তো ইউ উড হেভ দি চাৰ্জ 50 ৰুপিজ, তো আপোনালোকে 50 টকা যে আছে চাৰ্জ কৰিব, কিহৰ কাৰণে, স্পীড পোষ্ট চাৰ্জ আৰু জি এছ টি চাৰ্জ ইয়াতে আছে আপোনালোকৰ, যোনটো পি ভি চি আধাৰ কাৰ্ড অৰ্ডাৰ কৰিব তাৰ কাৰণে।
তাৰপিছত ইয়াতে আই হেভ বি কনফাৰ্ম দেট আই হেভ ৰিড আণ্ডাৰষ্টুড দ্য পেমেণ্টছ কেঞ্চেলেশ্যন ৰিফাণ্ড প্ৰচেছ আছে। ইয়াত আপোনালোকে যে গ্ৰীণ হোৱা নাই এইটো ইয়াতে টিক কৰিব, ব্লু টিক মাৰ্ক হৈ যাব। তো আপোনালোকে তাৰপিছত ইয়াতে মেক পেমেণ্ট যে আছে ইয়াত আপোনালোকে ক্লিক কৰিব। মেক পেমেণ্টটো ক্লিক কৰাৰ পিছত মই যোনটো নেক্সট ইণ্টাৰফেচটো এনেকৈ লোড ল'ব, পেমেণ্ট প্ৰচেছটো এনেকৈ খোল খাই যাব। চুজ এ পেমেণ্ট অপশ্যন আপোনালোকে আছে, পেবল এমাউণ্ট ৰিচিপ্ট আপোনালোকে দিছে, আনলক ছেভ অপশ্যন, তাৰপৰা এইটো ইউ পি আই পেমেণ্ট, ক্ৰেডিট কাৰ্ড পেমেণ্ট, ৱালেট অপশ্যন, নেট বেংকিং, হোৱাটছএপ আৰু বহুত কেইটা অপশ্যন আছে। তো আপোনালোকে পেমেণ্ট কৰিব পাৰিব। যদি আপোনালোকে ইউ পি আই দি পেমেণ্ট কৰিব বিচাৰিছে তো আপোনালোকে ইউ পি আই ক্লিক কৰিব। ইউ পি আইটো ক্লিক কৰাৰ পিছত আপোনালোকে ইউ পি আই পেমেণ্ট আছে, পে' বা ইউ পি আই ডি, ইউ পি আই নাম্বাৰ, গুগল পে', ফোন পে', ভীম, পে'টিএম, এমেজন পে', হোৱাটছএপ, এফ আই, মানে বহুত কেইটা অপশ্যন আপোনালোকে পাব। তো আপোনালোকে যোনটো ইউ পি আই দি পেমেণ্ট কৰিব বিচাৰিছে চিলেক্ট কৰি ল'ব। তো আপোনালোকে গুগল পে' দি আমি পেমেণ্ট কৰিম। তো আপোনালোকে গুগল পে'টো চিলেক্ট কৰিব। গুগল পে' তাৰপিছত ইউ পি আই ডিটো আপোনালোকে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত যে ভেৰিফাই অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰিব। ভেৰিফাইটো ক্লিক কৰাৰ পিছত আপোনালোকে এনেকৈ আহি যাব, প্ৰচিড অপশ্যনটো আপোনালোকে পাই যাব, নেম চেম আহি যাব। তো আপোনালোকে প্ৰচিড অপশ্যনটো আপোনালোকে ক্লিক কৰিব। প্ৰচিডটো ক্লিক কৰাৰ পিছত ষ্টেপ ওৱান পাব, ষ্টেপ টু পাব। ষ্টেপ টুত আপোনালোকে ইউ পি আই পিন এণ্টাৰ কৰি কিনি আপোনালোকে পেমেণ্ট কৰি দিব দিছে, ট্ৰানজেকশ্যন টাইম আপোনালোকে দিছে। তো ইমান সময়ৰ ভিতৰত আপোনালোকে পেমেণ্টটো কৰিব দিছে। ইমান সময়ৰ ভিতৰত যদি আপোনালোকে পেমেণ্টটো নকৰে তো আপোনালোকৰ ট্ৰানজেকশ্যনটো কেঞ্চেল হৈ যাব। তাকো এবাৰ আপোনালোকে যাইখিনি গোটেইকেইটা প্ৰচেছ ফ'ল'খিনি পেমেণ্ট কৰিব লাগিব। পেমেণ্টটো কৰি দিয়াৰ পিছত আপোনালোকে ইণ্টাৰফেচটো নিজে নিজে লোড ল'ব। আপোনালোকে একো কৰিব নালাগে, ক্ল'জ কৰিব নালাগে। ইণ্টাৰফেচটো নিজে লোড হোৱাৰ পিছত আপোনালোকে ষ্টেমেটিক টাইম এনেকৈ আহি যাব। তাৰপিছত আপোনালোকে ছাকচেছ বুলি এনেকৈ অপশ্যনটো আহি যাব। তাৰপিছত আপোনালোকে ডাউনলোড একনলেজমেণ্ট পাই যাব, আপোনালোকে ছাকচেছ হৈ গৈছে, এছ আৰ এ নাম্বাৰ পাই গৈছে। তোমালোকে ডাউনলোড একনলেজমেণ্ট কৰি কিনি আপোনালোকে একনলেজমেণ্টটো যি আছে আপোনালোকে ৰাখি ল'ব পাৰিব। তাৰপিছত আপোনালোকে ইয়াতে এছ আৰ এ নাম্বাৰ আপোনালোকে পাব। এই এছ আৰ এ নাম্বাৰটো যেতিয়া আপোনালোকে ট্ৰেক ষ্টেটাছ কৰিব লাগে, এছ আৰ এ নাম্বাৰটোত আপোনালোকে যাইখিনি কৰিব পাৰিব। তাৰপিছত আপোনালোকে ডেছবৰ্ডত গুচি যাব। ডেছবৰ্ডত যোৱাৰ পিছত আপোনালোকে স্কুল ডাউন কৰি তলত আহিব। তলত অহাৰ পিছত আপোনালোকে এটা অপশ্যন দেখা পাব। আপোনালোকে তলত আপুনি যে ৰিকুৱেষ্ট অপশ্যনটো চাই আছে, যে এই ৰিকুৱেষ্ট অপশ্যনটো ষ্টেটাছ অফ ভেৰিয়াছ ৰিকুৱেষ্ট অৰিজিনেলি ইন ইয়ৰ ৰিচেণ্ট পাষ্ট। তো আপোনালোকে যিকেইটা কৰিছে অৰ্ডাৰ, আধাৰ, পি ভি চি কাৰ্ড আপোনালোকে চাই আছে, তো আধাৰ পি ভি চি কাৰ্ড আছে, তাৰপিছত এছ ওৱান এইট আপোনালোকে এইটো দেখা পাই আছে, তো এইটো আপোনালোকৰ এছ আৰ এ নাম্বাৰ হয়। এইটো আপোনালোকে ক্লিক কৰি কিনি আপোনালোকে যিটো আধাৰ পি ভি চি কাৰ্ড যে অৰ্ডাৰ কৰিছে এইটো চাই কিনি আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিব। আৰু আপোনালোকে ইয়াতে কেতিয়া এপ্লাই কৰিছে ডেটটো দেখা পাব। তাৰপিছত পেমেণ্টটো যে ছাকচেছ হৈ গৈছে, পেমেণ্টটো আপোনালোকৰ এই গ্ৰীণ টিক মাৰ্কটো থাকিব। তো ফ্ৰেণ্ডছ, এইটো আছিল আপোনালোকৰ আধাৰ কাৰ্ডটো যোনটো এপ্লাই কৰাৰ প্ৰচেছটো। তো ফ্ৰেণ্ডছ, এইটো ইণ্টাৰফেচত আপোনালোকে ইয়াতে দেখা পাইছে চেক আধাৰ পি ভি চি কাৰ্ড অৰ্ডাৰ ষ্টেটাছ। ইয়াতে আমি অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড কৰিছিলোঁ, তাৰপিছত ইয়াতে চেক আধাৰ পি ভি চি কাৰ্ড অৰ্ডাৰ ষ্টেটাছ আপোনালোকে ইয়াতে আছে। তো ইয়াতে আপোনালোকে ক্লিক কৰি কিনি আপোনালোকৰ যে আধাৰ অৰ্ডাৰ, যে পি ভি চি কাৰ্ড যে অৰ্ডাৰ কৰিছে এইটো আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এণ্টাৰ এছ আৰ এ নাম্বাৰ আপোনালোকে দিয়া আছে। তো যে এছ আৰ এ নাম্বাৰ যে আপোনালোকক দেখাইছে যে আপোনালোকৰ ডাউনলোড একনলেজমেণ্ট যে আছিলে তাতে একনলেজমেণ্ট যে এছ আৰ এ নাম্বাৰ দিয়া আছে, এই এছ আৰ এ নাম্বাৰটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত এই কেপচাৰটো যে আছে ইয়াতে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত ছাবমিট অপশ্যন যে আছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ছাবমিট অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে যোনটো পি ভি চি কাৰ্ড যে অৰ্ডাৰ কৰিছে এইটো ষ্টেটাছটো আপোনাৰ কি আছে, ডিছপেচ হৈছেনে নাই, আপোনালোকৰ প্ৰিণ্ট হৈছেনে নাই, প্ৰিণ্ট হোৱাৰ পিছত যে ডিছপেচ হয় এইখিনি গোটেইকেইটা ষ্টেটাছ আপোনালোকে তাত দেখা পাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যে আধাৰ কাৰ্ড যে আপোনালোকে অৰ্ডাৰ কৰিব পি ভি চি কাৰ্ড, তাৰপিছত আপোনালোকে দুদিনৰ বা তিনিদিনৰ পিছত আপোনালোকে আধাৰ কাৰ্ড ষ্টেটাছটো চেক কৰিব। তেতিয়া আপোনালোকে দেখা পাব কি আপোনালোকৰ আধাৰ কাৰ্ডৰ ষ্টেটাছটো কি হৈ আছে। তো ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো কেনেকৈ লাগিছে? তো এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে আহি থাকিব। এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকে পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আহিব আপোনালোকে চাব পাৰিব। তো ফ্ৰেণ্ডছ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত। জয় হিন্দ, জয় ভাৰত, জয় অসম।